good morning everyone and welcome back to my channel aji boto to khubi dhuniya hoye ase rati iman dhuniya ja borhon disil iman safa lagi ase sob hi hello friends and welcome back to my channel sufi's world and recently I can see mane more subscribers lahe lahe bahi ase and thanks to you people for supporting plus aji last ramzan amar roza ma mane tu kene ke gol kome na palo ekdom pura fast forward aru plus mo aji bhabisu okoman idor preparation dekham apnalok aru mor husband lu ahi ase aji so obviously ektu phale kukhole jao sugar moru logote apnal koru আর কোনে কি কি পিঠা পুনা বনাইছে কমেন্ট করে জানাব আর ব্লগটা চাই থাকিব আর ভাল পালে ঢের সারা লাইক মরম আর শেয়ার করব দে ঈদ বুলি পার্লার আইছিল ট্রেডিং করব লগতে মোর ননদে হেয়ার স্পা করাই লব একদম পেছিলে পুরো সিল্কি সিল্কি হয়ে গেছে ৰাতিৰ কাৰণে মাছৰ আঞ্জা এইপিনে প্ৰিপাৰেচন ষ্টাৰ্ট হৈছে ঈদৰ নেষ্টাৰ কাৰণে সেইটো আমি কেক এটা বনাই আছোঁ টি কেক দেন খেজুৰি বনাম দেন নিমকি নাৰিকলৰ পিঠা কাবাব তাৰপিছত কাবাবৰ মাংস পুৰা মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লোৱা গৈছে কেতিয়াবালৈ বাৰু ৰেচিপিটো শ্বেয়াৰ কৰিম মোৰ শহুৰাপাই নাৰিকল ৰখি দি আছে নাৰিকল পিঠাৰ বাবে আহিছে এডাল প্লান্ট ষ্টেণ্ড এমেজনৰ পৰা একচুৱেলি মোৰ সৌৰাব্বাই গিফ্ট দিছে মোক ঈদ বুলি তাকে আনবক্সিং কৰোঁ বলক
অলমোষ্ট সন্ধিয়া হৈ গৈছে আৰু ইটছ টাইম ফৰ ইফতাৰ। এয়া আছিল লাষ্ট ৰমজানৰ ইফতাৰ। ঈদৰ আগদিনা মানে কেনেকৈ যায় গমেই পোৱা নাযায়, বহুত স্পীডত যায় দিনটো, এনেকুৱা লাগে ইমান কাম থাকে। বাট ষ্টিল কিবা মানে সময় দি নাটনিয়ে হৈ যায়। বাট উপায়তো নাই, হেঁপাহৰ ঈদটি বছৰত দুবাৰেই আহে, সেইটো কাৰণে ব্যস্ততাতে যায় আৰু। আমি ওচৰতে এখন ফুলৰ দোকানত গাজৰা কিনিবলৈ, বাট আনফৰ্চুনেটলি গাজৰা নাই, যিহেতু ছয় মাইলত গাজৰা ইমান বিক্ৰী নহয়, তেওঁলোকে ৰখা নাই। দুটা ৰোজ দিয়ে কাম চলালোঁ মই। আমাৰ ঘৰৰ বিলকুল ওচৰত ন এখন, সেইখন ভাল লাগিছে, আইফেল টাৱাৰখন। আমাৰ ভি আই পি ৰোডত নতুন জুডিঅ'ৰ আউটলেট খুলিছে, তাকে টুৰ এটা লৈ আহিলোঁ। ভালেই আছিল কাপোৰবোৰ, প্ৰাইচবোৰো এফৰ্ডেবলেই আছিলে। বাট মই যেনেকুৱা কাপোৰ পিন্ধো তেনেকুৱা নাছিলে, চিম্পল ফ্ৰক এণ্ড গাউন আছিলে বাৰু। আৰু ঈদ বুলি এয়া মোৰ মিষ্টাৰে গাড়ীখনো অলপ ৰেডি কৰি লৈছে, যিহেতু কালি ওলাই যাব লাগিব আৰু ইমান দিন পৰি আছিলে, তেওঁতো নাছিলেই চলাবলৈ। বাকী আপোনালোকে ভিডিঅ'টি কেনেকুৱা পালে জনাব, আৰু চবে ঈদ বুলি কেনেকুৱা কি প্ৰিপেৰেশ্যন কৰিছে কমেণ্ট কৰি জনাব নাপাহৰিব। আকৌ লগ পাম অতি সোনকালে এটি নতুন ভিডিঅ'লৈ। টিল দেন চবেই নিজৰ ধ্যান ৰাখক, ঢেৰ চাৰা মৰম। অ'কে, টাটা আৰু বাই বাই। এইটো মই কেনেকৈ খুলিম এতিয়া, স্ক্ৰু ড্ৰাইভাৰ লাগিব, ৰেঞ্চ লাগিব, লৈ আনো।